এডমি কাৰ্ড মুকলি হ'ল বন্ধুসকল এছ এছ চি এডমিট কাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ যিকেইটা সোতৰ হাজাৰ সাতশ সাতাইছটা পোষ্ট মুকলি হৈছিলে যিসকলে এপ্লাই কৰিছিলে সকলৰ কাৰণে আছে ভাল খবৰ এডমিট কাৰ্ড মুকলি হ'ল এছ এছ চি এডমিট কাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ডাউনলোড এছ এছ চি চি জেল এক্সাম কল লেটাৰ এছ এছ চি এডমিট কাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এছ চি অৰ্থাৎ ষ্টাফ চিলেকশ্যন কমিশ্যন দেখিছে আপোনালোকে ওঠৰ হাজাৰ সাতশ সাতাইছটা গ্ৰুপ বি আৰু গ্ৰুপ চিৰ পুষ্ট মুকলি হৈছিলে আৰু ইয়াৰ এক্সাম অনুষ্ঠিত হ'ব ন তাৰিখৰ পৰা ছাব্বিছ তাৰিখৰ ভিতৰত দেখিছে আপোনালোকে অৰ্থাৎ ন ছেপ্টেম্বৰৰ পৰা ছাব্বিছ ছেপ্টেম্বৰ দুহেজাৰ চৌবিছৰ ভিতৰত অনুষ্ঠিত হ'ব দ্য এছ এছ চি চি জি এল এক্সাম ইজ শ্বেডিউল টু হেল্প ফ্ৰম ফ্ৰম নাইন টু টুৱেণ্টি ছিক্স ছেপ্টেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এজ পাৰ দ্যা এছ এছ চি এক্সাম কেলেণ্ডাৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ দেখিলে আপোনালোকে ন তাৰিখৰ পৰা ছাব্বিছ তাৰিখ অৰ্থাৎ ন ছেপ্তেম্বৰ বা ছাব্বিছ ছেপ্টেম্বৰৰ ভিতৰত একজামটো অনুষ্ঠিত হ'ব ইয়াৰ কাৰণে এপ্লিকেণ্ট হু হেভ এপ্লাইড অনলাইন ফৰ দিছ প'ষ্ট কেন নাও ডাউনলোড দেৰ এডমিট কাৰ্ডছ বাই ভিজিটিং এছ এছ চি অফিচিয়েল ৱেবচাইট আপোনালোকে এছ এছ চি যিটো অফিচিয়েল ৱেবচাইট আছে এছ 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 চি ডট গভ ডট ইন তাত গৈ পেলাই এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংকটো দি থওঁ আপোনালোকে ইমান ছাৰ্চ কৰি চাব নালাগে এছ এছ চি এডমিট কাৰ্ড ডিটেইলছ নেম অফ একজাম কম্বাইন গ্ৰেজুৱেট লেভেল চি জি এল এক্সামনেচন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ নেম অফ প'ষ্ট গ্ৰুপ বি এণ্ড গ্ৰুপ চি ট'টেল পোষ্ট ওলাই আছিলে সোতৰ হাজাৰ সাতশ সাতাইছটা পোষ্ট নেম অফ অৰ্গেনাইজেশ্যন ষ্টাফ চেলেকশ্যন কমিশ্যন ইণ্ডিয়া টাইপ অফ একজাম কম্পিউটাৰ বেচ এক্সামিনেশ্যন অনুষ্ঠিত হ'ব ডেট অফ একজাম নাইন টু টুৱেণ্টি ছিক্স ছেপ্টেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ভেনু অফ এক্সাম মেনচন এই এডমিট কাৰ্ড ইয়াত টাইমটো এডমিট কাৰ্ডত মেনচন কৰা হ'ব আৰু আপোনালোকে চাওক এতিয়া এডমিট কাৰ্ডখন ৰিলিজ কৰি দিয়া হ'ল কিন্তু আপোনালোকে এডমিট কাৰ্ডখন এতিয়া লাভ নকৰিব এডমিট কাৰ্ডখন পাঁচ তাৰিখেহে আপোনালোকে ডাউনলোড কৰিব পাৰিব কিন্তু আপোনালোকৰ এক্সাম চেণ্টাৰটো এতিয়া চাব পাৰিব কোন ডিষ্ট্ৰিকত বা কোনটো এক্সাম চেণ্টাৰত আপোনালোকৰ এক্সামটো অনুষ্ঠিত হ'ব সেইটো চাব পাৰিব কিন্তু এডমিট কাৰ্ডখন আপোনালোকে পাঁচ তাৰিখেহে লাভ কৰিব ডেট অফ ইছ্যু অফ এডমিট কাৰ্ড এডমিট কাৰ্ড ইছ্যু কৰা হৈছে আঠাইছ আগষ্ট দুহেজাৰ চৌবিছ অৰ্থাৎ আজি এক্সামিনেশ্যন চেণ্টাৰ ফৰ এন ইয়াৰ দেখিছে আপোনালোকে একজাম চেণ্টাৰকেইটা আছিলে ইটানগৰ ডিব্ৰুগড় গুৱাহাটী দিছপুৰ যোৰহাট শিলচৰ ডিমাপুৰ কহিমা শ্বিলং ইম্ফল চাৰ চানপুৰ উখৰুল আগৰতলা আৰু আইজল এইকেইটাত আছিলে একজাম চেণ্টাৰ আৰু যিহেতু আমাৰ অসমৰ কাৰণে গুৱাহাটী আছে ডিব্ৰুগড় আছে যোৰহাট আছে শ্বিলচৰ আছে এইকেইটা ডিষ্ট্ৰিক্টত চেণ্টাৰ পৰিছে আমাৰ অসমৰ কাৰণে আপোনালোকে এতিয়া চাই ল'ব পাৰিব আপোনালোকৰ চেণ্টাৰটো ক'ত পৰিছে বা আপোনালোকে কোনটো চেণ্টাৰত এক্সামটো দিব লাগিব ৰিলেটেড আৰু দিব এছ এছ চি চি পি অকুৱাইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হাউটো ডাউনলোড এছ এছ চি এডমিট কাৰ্ড আপোনালোকে ডাউনলোড কৰিবলৈ হ'লে চাওক আপোনালোকে ডিছক্ৰিপশ্যনলৈকে আহিব ডিছক্ৰিপশ্যন ভিজিট কৰিব তাত লিংক পাই যাব লিংকত ক্লিক কৰি দিব লিংকত ক্লিক কৰাৰ লগে লগে আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব অৰ্থাৎ আপোনালোকে চাব পাৰিব চেণ্টাৰটো আৰু তাৰ কাৰণে কি কি লাগিব চব কেনেকৈ ডাউনলোড কৰিব ভিডিঅ' ডিছক্ৰিপশ্যন ভিজিট কৰিব তাত এছ এছ চি এডমিট কাৰ্ড লিখা থাকিব লিংকটো আপোনালোকে লিংকটো তেনেকৈ ক্লিক কৰি দিব আপোনালোকে ডিছক্ৰিপশ্যনত যোৱাৰ পিছত লিংকটোত ক্লিক কৰাৰ পিছত এনেকৈ হমপেজখন মুকলি হ'ব ষ্টেটাছ এণ্ড এডমিট কাৰ্ড প্ৰথমতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন আইডি যিটো ৰেজিষ্ট্ৰেশ্যন কৰা আই ডিটো আছিলে আপোনালোকে আই ডিটো দিব তাৰপিছত ডেট অফ বাৰ্থটো দিব ডেট অফ বাৰ্থটো দি পেলাই ইয়াত ক্লিকটো ন' দা ষ্টেটাছ এণ্ড এডমিট কাৰ্ড যিটো অপশ্যন আছে তাত ক্লিক কৰিব আপোনালোকে তাত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰিব আৰু যদি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন আইডিটো পাহৰি গৈছে দেখিছে আপোনালোকে অ'ৰ ইফ ইউ হেভ ফ'ৰ গট ইয়ৰ ৰেজিষ্ট্ৰেশ্যন আইডি প্লিজ এণ্টাৰ ইয়ৰ ৰুল লং এণ্ড ডেট অফ বাৰ্থ আপোনালোকে যদি ৰেজিষ্ট্ৰেশ্যন আইডিটো পাহৰি গৈছে তেন্তে ৰোল লং দিব আৰু ডেট অফ বাৰ্থটো ইয়াত টাইপ কৰিব আৰু যদি এইটোও পাহৰি গৈছে আপোনালোকে তেতিয়া কি কৰিব চাওক কেণ্ডিডেটছ নেম আপোনালোকৰ নামটো দিব আৰু ডেট অফ বাৰ্থটো দিব এই তিনিটা ভিতৰত যিকোনো এটা হ'লে আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব বা চেণ্টাৰটো চাব পাৰিব মোৰ যিহেতু ৰেজিষ্ট্ৰেশ্যন আইডিটো মনত আছে বন্ধুসকল সেইকাৰণে ৰেজিষ্ট্ৰেশ্যন আইডিটো মই ইয়াত দিম দি পেলাই ডেট অফ বাৰ্থটো দি পেলাই আপোনালোকক ডাউনলোড কৰি দেখাই দিছোঁ চব ইয়াত প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন আইডিটো দিম ইয়াত দেখিছে আপোনালোকে মই ৰেজিষ্ট্ৰেশ্যন আইডিটো দি দিলোঁ তাৰপিছত ডেট অফ বাৰ্থটো দি দিলোঁ ইয়াত দি পেলাই ইয়াত টাইপ কৰিম ক্লিকটো নৌলা ষ্টেটাছ এণ্ড এডমিট কাৰ্ড ইয়াত আপোনালোকে যদি ৰেজিষ্ট্ৰেশ্যন আইডি পাহৰিছে ৰু লং বা নাম দি পেলাই আপোনালোকে তললৈ গৈ ডাউনলোড কৰিব পাৰিব ইয়াত ক্লিক এটোত ক্লিক কৰিম ক্লিক কৰাৰ পিছত ইয়াত সকলোখিনি ডিটেইলছ এনেকৈ শ্ব' কৰিব ইয়াত এডমিট কাৰ্ডখন আপোনালোকে নাপায় ইয়াত লিখা আছে চাওক ডাউনলোড ইয়ৰ ই এডমিট কাৰ্ড ফ্ৰম ফাইভ নাইন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ পাঁচ ছেপ্তেম্বৰত পাঁচ তাৰিখে আপোনালোকে পাঁচ ছেপ্টেম্বৰত ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ডখন আৰু ইয়াত ৰুল লং লিখা আছে দেখিছে কেণ্ডিডেটছ ৰেজিষ্ট্ৰেশ্যন আইডি ৰুল লং কেণ্ডিডেটছ নেম জেণ্ডাৰ ডেট অফ বাৰ্থ এক্সাম ডেট ৰিপৰ্টিং টাইম কেইটা বজাৰ পৰা হ'ব ইয়াত টাইমটো লিখা আছে দুটা পঞ্চল্লিছৰ পৰা হ'ব ইয়াৰ পি এম এক্সাম টাইম চাৰিটা বা পাঁচটালৈকে হ'ব ৰিপৰ্টিং টাইমটো দিয়া আছে দুটা পঞ্চল্লিছ পি এম আৰু এক্সাম টাইম চাৰিটা বজাৰ পৰা পাঁচটা বজালৈকে হ'ব এক্সাম চিটি কোনটো চেণ্টাৰত পৰিব এয়া যোৰহাট দেখিছে আপোনালোকে এডমিট এক্সেপ্টেড সেয়া এনেকৈ আহি যাব আৰু আপোনালোকে যিখন এডমিট কাৰ্ড হ'ব সেইখন আপোনালোকে পাঁচ তাৰিখে অৰ্থাৎ পাঁচ ছেপ্টেম্বৰত ডাউনলোড কৰিব পাৰিব গতিকে ভিডিঅ'টো গম পালে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যিসকলে এছ এছ চিৰ কাৰণে এপ্লাই কৰিছিলে আপোনালোকে অতি সোনকালে এক্সাম চেনেলটো চাই ল'ব আৰু ভিডিঅ'টো বন্ধুসকল লাইক কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে গম পায় কিবা দিবলগীয়া থাকিলে কমেণ্ট কৰিব আৰু আপোনাৰ মিট কাৰ্ডখন আপোনালোকে পাঁচ ছেপ্টেম্বৰত ডাউনলোড কৰি ল'ব গতিকে ভিডিঅ'টো শ্বেয়াৰ কৰিব খালি ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ পাহৰি নাযাব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বন্ধুসকল এনেকুৱা ধৰণৰ ভিডিঅ' দি থকা থকা হয় আমাৰ চেনেলৰ জৰিয়তে সকলোতকৈ আগত এনেকুৱা ধৰণৰ খা খবৰ কম পাই থাকিবলৈ আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ